চন্দ্ৰযান তৃতীয়ৰ বৃহৎ সফলতাৰ পিছত ইছৰ’ এইবাৰ সাজু হৈছে মহাকাশলৈ এটা ৰবট পঠিয়াবলৈ। ইছৰ’ এইবাৰ গগনযান মিছনক লৈ খুবেই ব্যস্ত আৰু গগনযান মিছন যত 2025ত ইছৰ’য়ে ভাৰতীয় মহাকাশচাৰী মহাকাশলৈ প্ৰেৰণ কৰিব এই গগনযানত তাৰ পূৰ্বে গগনযানত পঠিওৱা হ'ব ৰবট ভ্যমমিত্ৰা। এই ভ্যমমিত্ৰা হৈছে এটা মানৱ সদৃশ ৰবট আৰু এই মানৱ সদৃশ ৰবট ভ্যমমিত্ৰা চলিত বছৰৰ জুলাইৰ পৰা ছেপ্টেম্বৰৰ এইখিনি সময়ছোৱাৰ ভিতৰতে কোনোবা এটা দিনত মহাকাশলৈ যাত্ৰা কৰিব গগনযানৰ অভিযানৰ অধীনত। ইছৰ’ৰ এই গগনযান মিছন এই ভ্যমমিত্ৰাক প্ৰেৰণ কৰা এই গোটেই মিছনটো হ'ব এটা পৰীক্ষামূলক মিছন। ইয়াৰ পৰা ইছৰ’য়ে বহু নতুন কথা জানিব পাৰিব আৰু বিশেষকৈ 2025ৰ মূল মিছনৰ পূৰ্বে ইছৰ’য়ে সকলোখিনি খুটি নাটি মাৰি সাজু হ'ব পাৰিব বুলি কোৱা হৈছে। এই নাম ভ্যমমিত্ৰাত লুকাই আছে দুটা গভীৰ অৰ্থ। ভ্যম মানে মহাকাশ আৰু মিত্ৰ মানে বন্ধু। এই ভ্যমমিত্ৰৰ কিছু বিশেষত্ব আছে। হিন্দী আৰু ইংৰাজী ভাষাত ভ্যমমিত্ৰাই কথা ক'ব পাৰে। অতি ক্ষুদ্ৰ মধ্যাকৰ্ষণিক গোটেই ব্যৱস্থাটোত পৰীক্ষা নিৰীক্ষা কৰিবৰ বাবে সক্ষম ভ্যমমিত্ৰা। মহাকাশযানৰ বিভিন্ন মডিউলৰ যি বিশেষ পেৰামিটাৰসমূহ থাকে বা বিশেষ যিবোৰ দিশ থাকে যিয়ে নিৰ্দিষ্ট কিছু কাম কৰে যেতিয়া মহাকাশলৈ প্ৰেৰণ কৰা হয় যানবোৰক, সেই গোটেই দিশবোৰ চোৱা চিতা কৰিব পাৰে ভ্যমমিত্ৰাই আৰু সেয়াই হৈছে মূল উদ্দেশ্য ভ্যমমিত্ৰাক মহাকাশলৈ প্ৰেৰণ কৰা ইছৰ’ৰ। মহাকাশচাৰীক ভ্যমমিত্ৰা সকলো প্ৰকাৰে সহায় কৰাত সক্ষম আৰু কেৱল সেয়াই নহয় মহাকাশত আৰু কিছু কাম আছে ভ্যমমিত্ৰাৰ। মানুহৰ জীৱন ৰক্ষা কৰাৰ বাবে ভ্যমমিত্ৰা সক্ষম বা তেনেকুৱা ধৰণৰ ইনষ্ট্ৰাকশ্যনছো ভ্যমমিত্ৰাত দিয়া আছে বা তেনেকুৱা ধৰণে ভ্যমমিত্ৰা সাজু কৰি তোলা হৈছে। কেন্দ্ৰীয় বিজ্ঞান প্ৰযুক্তি মন্ত্ৰণালয়ৰ স্বতন্ত্ৰ মন্ত্ৰী জিতেন্দ্ৰ সিঙে অলপতে ঘোষণা কৰিছে যে ভ্যমমিত্ৰাক লৈ মহাকাশৰ এটা অভিযান চলাবলৈ ইছৰ’ কি ধৰণে বৰ্তমান সাজু হৈছে আৰু অতি শীঘ্ৰে সেই দিনটো আহি আছে যেতিয়া ভ্যমমিত্ৰাক সেই বিশেষ যানত প্ৰেৰণ কৰা হ'ব মহাকাশলৈকে। আচলতে এই গগনযান অভিযানৰ যি টেষ্ট মডিউল বা বিভিন্ন ধৰণৰ টেষ্টবোৰ আছে সেই গোটেই আৰম্ভণিখিনি অক্টোবৰ মাহৰ 21 তাৰিখে ইছৰ’য়ে কৰিছিলে যোৱাটো বৰ্ষত আৰু এধাপ এধাপকৈ ইছৰ’ আগবাঢ়িছে গগনযান অভিযানক লৈ আৰু ইয়াৰ বাবে এতিয়া প্ৰতিটো দিশৰ প্ৰতিটো মুহূৰ্ত প্ৰস্তুতি বা প্ৰতিটো মুহূৰ্তত লাভ কৰা সফলতাই খুব গুৰুত্বপূৰ্ণ হিচাপে ইছৰ’ৰ বাবে বিবেচিত হৈছে।